দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি বিজেপিৰ পঞ্চমখন প্ৰাৰ্থী তালিকা প্ৰকাশ মান্দিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব অভিনেত্ৰী কংগনা ৰাণাৱতে জ্যেষ্ঠ নেতা সম্বিত পাত্ৰ পুৰী সমষ্টিৰ প্ৰাৰ্থিত্ব দিয়া হৈছে ৰবিশংকৰ প্ৰসাদক প্ৰদান কৰা হৈছে পাটনা শাহী প্ৰাৰ্থিত্ব ধৰ্মেন্দ্ৰ প্ৰধানক প্ৰদান সম্বলপুৰৰ প্ৰাৰ্থিত্ব বক্সাৰত প্ৰাৰ্থিত্ব নাপালে আনন্দ মিশ্ৰাই বিজেপিলৈ আহিয়ে টিকট পালে নবীন জিন্দালে কুৰুক্ষেত্ৰৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব জিন্দালে বেগুচৰাইত প্ৰাৰ্থিত্ব জ্যেষ্ঠ নেতা গিৰিৰাজ সিঙক ৱাইনাৰত প্ৰাৰ্থিত্ব প্ৰদান কে সুৰেন্দ্ৰমক বেলগামত জগদীপ চেত্তাৰক প্ৰাৰ্থিত্ব প্ৰদান ইফালে পঞ্চমখন তালিকাত পিলিভিটত প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে ন বিজেপি জিতেন প্ৰসাদক কলিকতা উচ্চ ন্যায়ালয়ৰ প্ৰাক্তন ন্যায়াধীশক প্ৰাৰ্থিত অভিজিত গাংগুলীক তামুলক সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব দিয়া হৈছে অভিনেতা অৰুণ গোবিলক মিৰাটৰ পৰা প্ৰাৰ্থিত্ব দিয়া হৈছে উত্তৰ প্ৰদেশৰ চুলতানপুৰত প্ৰাৰ্থিত্ব দিয়া হৈছে মানিকা গান্ধীক এজিপিৰ মুখ্য কাৰ্যালয়ত মত বিনিময় অনুষ্ঠান মত বিনিময় অনুষ্ঠানত মন্ত্ৰী নেতা কৰ্মী উপস্থিত থাকে অনুষ্ঠানত উপস্থিত থাকে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা অগপৰ নেতা কৰ্মীৰে মত বিনিময় কৰে মুখ্যমন্ত্ৰীয়ে অনুষ্ঠানৰ মাজতে অগপৰ মুখ্য কাৰ্যালয়ত হুলস্থুলীয়া পৰিস্থিতি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিতে কাজিয়া অগপ কৰ্মী মন্ত্ৰী অতুল বৰাই ভাষণ দিয়াৰ সময়তে হুলস্থুলীয়া পৰিৱেশ অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰৰ প্ৰভাৱ পৰিছে অসম আপতো নিৰ্বাচনৰ প্ৰাক্ষণত অসম আপত মুখ্যমাঘাত তিনিচুকীয়া পৌৰসভাৰ একমাত্ৰ আপৰ সদস্য ধীৰাজ সিঙৰ লগতে শতাধিক কৰ্মকৰ্তাই যোগদান কৰে বিজেপিত হোটেল এৰমা ৰেচিডেঞ্চিত অনুষ্ঠিত হয় বিজেপিৰ যোগদান কাৰ্যসূচী কেন্দ্ৰীয় মন্ত্ৰী তথা ডিব্ৰুগড় সমষ্টিৰ বিজেপি প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালৰ উপস্থিতিত বিজেপিৰ যোগদান কৰে ধীৰাজ সিঙৰ লগতে শতাধিক কৰ্মীয়ে মহানগৰীত ফুৰা পাই যুৱকৰ তাণ্ডৱ কৰ্তব্যৰত আৰক্ষীৰ প্ৰহাৰ দুই ফুৰামত্ত যুৱকৰ পানীখাইটি লাহাপাৰাত সংঘটিত হৈছে এই ঘটনা ৰাজপথত ফুৰাপানত বাধা দিয়াৰ বাবে আক্ৰমণ আক্ৰমণত আহত পানীখাইটি আৰক্ষীৰ গৃহৰক্ষী জোৱান অশোক কলিতা আটক হৈছে দুই ফুৰামত্ত যুৱক সঞ্জয় লামা আৰু পুতু বৰা বোকাখাতত নৃশংস হত্যাকাণ্ড যুৱ ব্যৱসায়ী ৰয়েল ৰংহাঙক হত্যা নিজৰ বাহনতে অহা লোকে গাড়ীৰ ভিতৰতে ডিঙি কাটি হত্যা কৰে ৰয়েলক নিজ গাড়ীৰে বোকাখাত নগৰৰ পৰা ঘৰলৈ গৈ থকা অৱস্থাত নাহৰজান কাকজান পথতে ঘটনাটো সংঘটিত হৈছে বোকাখাত আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে এছ টি এফৰ জিম্মালৈ তৌছিফ আলী ফাৰুকী দহ দিনৰ এছ টি এফৰ জিম্মালৈ তৌছিফ আলী ফাৰুকী চি জি এম আদালতত হাজিৰ কৰোৱা হৈছিলে তৌছিফক এছ টি এফে 14 দিনৰ নিজৰ জিম্মাত বিচাৰিছিল তৌছিফক এছ টি এফৰ জালত আই আই টি গুৱাহাটীৰ আন এজন ছাত্ৰ তৌছিফ আলী ফাৰুকীৰ সহযোগী সোহাইলুৰ ৰহমানক জেৰা কৰা হৈছে মুখ্যমন্ত্ৰী ঘোষণাৰ পাছতে আই আই টি গুৱাহাটীত এছ টি এফৰ মাৰাথন অভিযান আই আই টি গুৱাহাটীৰ লোহিত হোষ্টেলৰ আৱাসী হৈছে ছাত্ৰজন সোহাইলুৰ ৰহমানৰ ঘৰ হৈছে জম্মুত হোষ্টেলৰ ভিতৰতে আৰক্ষীৰ শীৰ্ষ বিষয়াই জেৰা চলাইছে সোহাইলুৰ ৰহমানক আই এছ এছৰ যুৱ সূত্ৰ বিচাৰি আই আই টি গুৱাহাটীত মাৰাথন অভিযান এছ টি এফৰ অসমৰ দুই আই এছ আই এছ সন্ত্ৰাসবাদী গ্ৰেপ্তাৰৰ চাঞ্চল্যৰ মাজতে এইবাৰ আই এছ আই এছক সমৰ্থন কৰি গ্ৰেপ্তাৰ হ'ল আই আই টি গুৱাহাটীৰ ছাত্ৰ তৌছিফ আলী ফাৰুকীক গ্ৰেপ্তাৰ এছ টি এফৰ আই এছ এছক সমৰ্থন কৰাৰ অভিযোগত গ্ৰেপ্তাৰ হৈছে ফাৰুকী শনিবাৰে হাজোত স্থানীয় লোকে আটক কৰি আৰক্ষীক গতাইছিল তৌছিফক আই এছ আই এছৰ পতাকালৈ ৰাজপথেৰে খোজকাঢ়ি গৈ আছিল তৌছিফ ছ'চিয়েল মিডিয়াত মুকলিভাৱে আই এছ আই এছক সমৰ্থন কৰিছিল তৌছিফে বিখ্যাত আই এছ আই এছক সুধিবলৈ অষ্টম আৰক্ষী আই এছ আই এছক সমৰ্থন কৰা আই আই টি গুৱাহাটীৰ ছাত্ৰ জালত পৰাৰ পাছতে এছ টি এফৰ কাৰ্যালয়ত জৰুৰী বৈঠক বৈঠকলৈ তলব কৰা হৈছিলে এছ টি এফৰ সকলো বিষয়াক পত্নীয়ে টিকট বঞ্চিত হোৱাৰ পাছতে কংগ্ৰেছ বিধায়ক ভৰত নৰহে এৰিলে দলীয় পদ এ পি চি চিৰ মিডিয়া বিভাগৰ পদ এৰিলে ভৰত চন্দ্ৰ নৰহে বহুদিন ধৰি এ পি চি চিৰ মিডিয়া বিভাগৰ অধ্যক্ষৰ পদত অধিষ্ঠিত হৈ আছিল ভৰত চন্দ্ৰ নৰহ লখিমপুৰত কংগ্ৰেছৰ লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী ঘোষণা লখিমপুৰ ন কংগ্ৰেছে উদয়শংকৰ হাজৰিকাক লখিমপুৰৰ প্ৰাৰ্থিত্ব উদয়শংকৰ হাজৰিকাৰ লগতে লখিমপুৰ সমষ্টিৰ প্ৰাৰ্থিত্বৰ দাবীদাৰ আছিল প্ৰাক্তন সাংসদ ৰাণী নৰহ লখিমপুৰত টিকট বঞ্চিত ৰাণী নৰহক লৈ প্ৰতিক্ৰিয়া প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ ৰাণী নৰহৰ দলীয় গুৰুত্ব বিপৰীত কলে ভূপেন বৰাই উদয়শংকৰ হাজৰিকাৰ হৈ ৰাণীয়ে নিৰ্বাচনী প্ৰচাৰ চলাব বুলিও মন্তব্য কৰিলে ৰঙাপাৰাত পথ দুৰ্ঘটনাত ভাতৃ আৰু ভগ্নীৰ মৃত্যু তীব্ৰবেগী বলেৰো পিকআপ বাহনে মহতি আনিলে বাইক বৰজুলি চাহ বাগিচাৰ কলঘৰৰ সমীপত সংঘটিত হৈছে এই শোকাবহ পথ দুৰ্ঘটনাটো তেজপুৰ আৰক্ষীক চেলেঞ্জ কৰিছে কাৰিচুৰে এ ডি চিৰ ব্যক্তিগত বাহনলৈ উঠাও চোৰ নিশা বাসভৱনৰ চৌহদৰ পৰা চোৰৰ দলে লৈ যায় চৰকাৰী বলেৰো বাহন বাহনখনত এ ডি চি ৰাজ বৰুৱাই ব্যৱহাৰ কৰিছিল নগাঁৱৰ কচুৱাত বন্যহস্তীৰ আক্ৰমণত গুৰুতৰভাৱে আহত পাহাৰতলী উপ বন সংমণ্ডলৰ বিষয়া চিৰাজ আলী কচুৱা চাংখোলাত পোৱা বন্যহস্তী খেদিবলৈ গৈ গুৰুতৰভাৱে আহত হয় চিৰাজ আলী মৰাণৰ পথালী বামত পিঞ্জৰাবদ্ধ নাহৰ ফুটুকী পুৱতি নিশা পিঞ্জৰাবদ্ধ হৈ নাহৰ ফুটুকীজনী দীৰ্ঘদিন ধৰি পথালী বাম আৰু দাঁতি কাষৰীয়া অঞ্চলত পশু ধন নিধন কৰি সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছিল নাহৰ ফুটুকীটোৱে মিজোৰামত অস্ত্ৰ ভাণ্ডাৰ উদ্ধাৰ চাম্পাই জিলাৰ জোখোৱাথৰত উদ্ধাৰ হৈছে মাৰণাস্ত্ৰ মেগজিনৰ সৈতে উদ্ধাৰ এম ফ'ৰ এছল্ট ৰাইফল এটা জাৰ্মান পিষ্টল দুটা ডাবল বেৰেল ৰাইফল দুটা ছিংগল বেৰেল ৰাইফল পিট যায় 5.56 mm আৰু 6.9 mm গুলি গোৱালপাৰা নৱাগত শিমলি তোলা বজাৰত মাটিয়া আৰক্ষীৰ অভিযানত জব্দ হৈছে বৃহৎ পৰিমাণৰ বিদেশী সুৰা মাটিয়া থানাৰ অ চি নিপুমণি চৌধুৰীৰ নেতৃত্বত চলিছিল অভিযান
মানকাছৰৰ আলগাৰ মন্দিৰত চুৰি মন্দিৰৰ তলা ভাঙি চুৰে লুটিনিলে লাখ টকীয়া সোণৰ আ অলংকাৰ সহ দানপাত্ৰ ধন আলগাৰ বৰমনপাৰা কালী মন্দিৰত সংঘটিত হৈছে এই চুৰিকাণ্ড ভালু দুই পুখুৰীত প্ৰধানং ৰাষ্ট্ৰ ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা দুৰ্ঘটনাত চিতাতে নিহত হয় এজন আন আন দুজনৰ অৱস্থা সংকটজনক নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনাত পতিত পৰাৰ পিকআপ বাহন দিল্লীত যুৱতীক আক্ৰমণৰ ঘটনাত যুৱকক গ্ৰেপ্তাৰ ধৃত 22 বছৰীয়া যুৱকজন আমান 22 মাৰ্চত সংঘটিত হৈছিল এই ঘটনা যুৱকজনে কটাৰীৰে আক্ৰমণ কৰিছিল এগৰাকী যুৱতীক এৰা তাণ্ডৱৰ সৃষ্টি কৰিলে এটা ঘৰচীয়া হাতীয়ে এক শিল্প অনুষ্ঠানত অংশগ্ৰহণৰ বাবে অনা হৈছিল হাতীটো হাতীটোৱে আক্ৰমণ কৰে এটা সহযোগী হাতীক কেৰালাৰ ত্ৰিশূৰত সংঘটিত হৈছে এই ঘটনা আহমেদাবাদৰ মলত ভয়ংকৰ অগ্নিকাণ্ড টি আৰ পিৰ মলত সংঘটিত হয় অগ্নিকাণ্ড জুয়ে আগুৰি ধৰে তিনিটা অট্টালিকা অঘটনাৰ বাবে অঞ্চলটোৰ সমাগম ঘটে শ শ লোকৰ অগ্নি নিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰে জুই আসাম ৰাইফলছৰ 189 সংখ্যক প্ৰতিষ্ঠা দিৱস পালন আসাম ৰাইফলছৰ প্ৰতিষ্ঠা দিৱসৰ শুভেচ্ছা জনালে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে সামাজিক মাধ্যমযোগে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীক প্ৰেৰণ কৰিলে শুভেচ্ছা বাৰ্তা গহপুৰৰ ঘৰত উপস্থিত অপহৃত চন্দন নাৰ্জাৰী 17 ফেব্ৰুৱাৰী তাৰিখে লিডুৰ এটা কয়লা খনিৰ পৰা আলফা চন্দনে অপহৰণ কৰি লৈ গৈছিল তিনিজন যুৱকক তাৰে ভিতৰত আছিল গহপুৰৰ চন্দন নাৰ্জাৰী প্ৰায় 36 দিন আলফা চন্দনৰ শিবিৰত দিন কটাইছিল তিনিওজন যুৱকে যুৱকজনে বৰ্ণনা কৰিলে আলফা চন্দনৰ শিবিৰত কটোৱা দিনবোৰৰ কথা অপহৃত চন্দন ঘৰত উপস্থিত হোৱাৰ পাছতে অঞ্চলটোত আনন্দৰ বন্যা গোৱালপাৰাত পথ নিৰ্মাণৰ দুৰ্নীতি চিধাবাৰী গাঁও পঞ্চায়তৰ প্ৰতিনিধিৰ বিৰুদ্ধে দুৰ্নীতিৰ অভিযোগ প্ৰায় 16 লাখ টকা আবণ্টনৰ পাছতো মেৰামতি নহ'ল শিমলিতোলা গড় কাপ্তানি পথৰ পৰা ডাবৰ পথলৈ যোৱা পথছোৱা মুখ্যমন্ত্ৰীৰ আগমনক লৈ বৰপেটাৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ ঘৰত ব্যাপক আয়োজন মুখ্যমন্ত্ৰীৰ অগপ প্ৰাৰ্থীজনক ঘৰত গ্ৰহণ কৰিলে দুপৰীয়াৰ আহাৰ বিধে বিধে প্ৰস্তুত কৰা হ'ল ব্যঞ্জন নিৰ্বাচনী মন্ত্ৰণালয় নামনিত মুখ্যমন্ত্ৰী বঙাইগাঁৱৰ ঢালিগাঁৱত মিত্ৰজোঁটৰ অংশীদাৰ ইউ পি পি এল বিজেপি অগপৰ নেতাকৰ্মীৰে মুখ্যমন্ত্ৰীৰ বৈঠক মিত্ৰদলৰ নেতাকৰ্মীৰে মত বিনিময় কৰিলে মুখ্যমন্ত্ৰীয়ে কোকৰাঝাৰৰ লোকসভা সমষ্টিৰ ইউ পি পি এলৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ জয়ক লৈ আত্মবিশ্বাসী মুখ্যমন্ত্ৰী জয়ন্ত বসুমতাৰী প্ৰায় 2,50,000 ভোটৰ ব্যৱধানত জয়ী হ'ব বুলি দাবী মুখ্যমন্ত্ৰী মহাভাৰতৰ অৰ্জুনৰ প্ৰসংগ টানি আনি নিৰ্বাচনী লক্ষ্যৰ কথা ক'লে মুখ্যমন্ত্ৰী বিজেপিৰ লক্ষ্য 13খন আসন ইয়াৰে 11টা সমষ্টিত জয় নিশ্চিত বুলি দাবী কৰিলে মুখ্যমন্ত্ৰীয়ে নিৰ্বাচনী প্ৰচাৰ চলাবলৈ কৈ কাজিৰঙাত বিজেপি প্ৰাৰ্থী কামাখ্যা প্ৰসাদ দাসৰ অথন্তৰ পানী বিধ্বস্ত কৰা দৃশ্যত দুৰ্ঘটনাত পতিত হ'ল সাংসদগৰাকীৰ কণ্ঠয় বাহন শাসকীয় দলৰ প্ৰাৰ্থী দেখিলে উন্নয়নৰ স্বৰূপ চালাকাঠিত মুকলি কোকৰাঝাৰ জিলা অগপৰ কাৰ্যালয় লোকসভা সমষ্টিটোত মিত্ৰজোঁটৰ জয়ন্ত বসুমতাৰী জয়ক লৈ আত্মবিশ্বাসী অগপ নেতাকৰ্মীসকল একেলগে প্ৰচাৰত নামিছে বিজেপি ইউ পি পি এল আৰু অগপ কলাগুৰুক লৈ বিতৰ্কিত মন্তব্য কৰা আমিনুল ইছলামৰ মন্তব্যক সমৰ্থন বিধায়ক কৰিমুদ্দিন বৰভূঞা আমিনুল ইছলামে তথ্য সহকাৰে কথা কোৱা বুলি দাবী কৰিছে আমিনুল ইছলাম খিৰঞ্জীয়া বুলি চাৰ্টিফিকেট দিলে কৰিমুদ্দিনে সুৰেশ বৰাই ইফতাৰ কৰিলে ভোট নাপায় প্ৰাৰ্থী প্ৰক্ষেপ কৰা তিনিওটা সমষ্টিতে এ আই ডি এফৰ জয় দাবী বিধায়ক কৰিমুদ্দিন বৰভূঞাৰ নগাঁৱত 1 লাখ ভোটৰ ব্যৱধানত জয় দাবী কৰিমুদ্দিনৰ কাপিয়াংলঙত বিজেপিৰ যোগদান সভা আম আদমি পাৰ্টীৰ 500ৰো অধিক নেতাকৰ্মীয়ে যোগদান কৰে বিজেপি জিলা বিজেপিৰ কাৰ্যালয়ত অনুষ্ঠিত হয় যোগদান সভা মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাং ডিফু লোকসভাৰ বিজেপি পাৰ্টী অমৰ সিং টিছৰ উপস্থিতিত যোগদান সভা সূতা কম্বল দিয়া দলক ভোট নিদিবলৈ আহ্বান মন্ত্ৰী পীযুষ হাজৰিকাৰ 10 বছৰ গৌৰৱ গগৈ নিজৰ সমষ্টিতে একো নকৰিলে বুলি মন্তব্য কংগ্ৰেছৰ শাসনকালত উন্নয়ন নোহোৱা বুলি দাবী পীযুষৰ মৰিয়নীত স্বাধীনতা সংগ্ৰামী বিৰচা মুণ্ডাৰ প্ৰতিমূৰ্তিত মাল্যাপ্ৰণেৰে শ্ৰদ্ধাঞ্জলি সাংসদ গৌৰৱ গগৈ পদপথৰ ক্ষুদ্ৰ ব্যৱসায়ীৰ সৈতেও বাৰ্তালাপ কৰিলে গৌৰৱ গগৈয়ে নিৰ্বাচনৰ প্ৰাক্ষণত চাহ শ্ৰমিকৰ প্ৰতিবাদ ভিন্ন সমস্যা সমাধানৰ দাবীত প্ৰতিবাদত নামিল যোৰহাটৰ 4খন চাহ বাগিচাৰ শ্ৰমিকসকল প্ৰতিবাদমুখৰ অসম চাহ নিগমৰ অধীনস্থ হাতীগড় বাঘধৰা মুৰমুৰীয়া চিনামৰা চাহ বাগিচা একালৰ সতীৰ্থ ৰকিবুল হুছেইনক শুভেচ্ছা মুখ্যমন্ত্ৰী ধুবুৰীত ৰকিবুল হুছেইন জিকক আজমল পৰাজিত হওক তাৰে কামনা কৰিছে কংগ্ৰেছ জিকিলে ধুবুৰীতে জিকিব বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য গুৱাহাটীত ভাৰত আৰু আফগানিস্তানত ফুটবল দলৰ অনুশীলন 26 মাৰ্চত গুৱাহাটীত অনুষ্ঠিত হ'ব ফিফা বিশ্বকাপৰ যোগ্যতা নিৰ্ণয়কাৰী খেল সন্ধিয়া 7 বজাত আৰম্ভ হ'ব ভাৰত আফগানিস্তানৰ হাই ভল্টেজ মেচ কংগ্ৰেছে প্ৰকাশ কৰিলে চতুৰ্থখন প্ৰাৰ্থী তালিকা দেশৰ 45টা সমষ্টিৰ প্ৰাৰ্থীৰ নাম ঘোষণা বাৰাণসীত প্ৰধানমন্ত্ৰী মোদীৰ বিৰুদ্ধে যুঁজিব কংগ্ৰেছৰ উত্তৰ প্ৰদেশ কংগ্ৰেছ সভাপতি অজয় ৰায় চতুৰ্থ তালিকাত দিগ্বিজয় সিং কাৰ্তিক চিদাম্বৰমৰ নাম এইবাৰ প্ৰাৰ্থিত্ব কৰ্তন হ'ব পাৰে বিজেপিৰ কেইবাগৰাকীও হাই প্ৰফাইল নেতাৰ শনিবাৰে বিজেপিৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটিৰ বৈঠকত লোৱা হৈছে সিদ্ধান্ত শনিবাৰে দুপৰ নিশা পৰ্যন্ত বিজেপিৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটিৰ বৈঠক ঈদৰ জিম্মাৰ পৰাই চৰকাৰ চলাইছে দিল্লীৰ মুখ্যমন্ত্ৰীয়ে দিল্লী মুখ্যমন্ত্ৰী হিচাপে কাৰাগাৰৰ পৰা প্ৰথমটো নিৰ্দেশ দিলে অৰবিন্দ কেজৰিৱালে দেওবাৰে পুৱাই জল মন্ত্ৰালয়ক ঈদৰ জিম্মাৰ পৰাই অৰবিন্দ কেজৰিৱালে দিলে নিৰ্দেশ উচ্চ ন্যায়ালয়ৰ দুৱাৰস্থ অৰবিন্দ কেজৰিৱাল নিৰ্বাচনৰ পূৰ্বে গ্ৰেপ্তাৰ তথা ঈদৰ জিম্মা অবৈধ বুলি অভিযোগ তুলি দিল্লী উচ্চ ন্যায়ালয়ত গোচৰ তৰিলে কেজৰিৱালে সময় বিৰতি
গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথান স্টিল হয়, আমি রাইজর ওসলে যাব বিচারিছো আর তেখেতসকল মতামত জানিব বিচারিছো। আসলে এই যে অনুষ্ঠান, এই অনুষ্ঠানের দ্বারা তেখেতসকল মনের ভাব আমি জানিবলে চেষ্টা করি। স্যার, আপনার ওসলে আইছো, প্রথমে আপনাকে স্বাগতম জানাইছো। আমার একটা বিশেষ অনুষ্ঠান সাইকেল নয় তিনিঙা, ইয়ার দ্বারা আসলে রাজনৈতিক যে প্রেক্ষাপট বা সরকারখনের পর কি পালে কি নাপালে তার একটা আমি আভাস জানিবলে চেষ্টা করি। কি করব মানে রাজনৈতিক প্রেক্ষাপটর কথাটো আমি বড় বেশি আলোচনা বিলোচনালে নানো, কারণ আমাক লাগে জনসাধারণের সুখের কারণে, সুবিধার কারণে গণতন্ত্র দেশত এখন সরকার, শক্তিশালী সরকার প্রয়োজন হয়। বিগত দিন চাত বর্তমানের সরকারখনে যথেষ্টখিনি অরিহণা যোগাইছে যেন অনুভব হয়। আমার বহুতো কাম হাতত লৈছে, জনমুখী আঁচনি বহুতো ঘোষণা করেছে, আর জনচেতনাটো জনসাধারণক আটাইতকৈ ডাঙর কথাটো হৈছে কি, জনগণ সকলো দিশতে সচেতন হওয়াটো। অকল সরকারে আঁচনি দিলেই যে মানে মানুষখিনি ভাল হব হেনেকুৱা নহয়, রাইজও সচেতন হব লাগে, সজাগ হব লাগে। নিশ্চয়কৈ আমি আৰু লোক আছে, আমি কথা পাতিবলৈ চেষ্টা কৰিম। আচলতে দাদা, আপনাক স্বাগতম জানাইছো News18 অসম নর্থ ইষ্টৰ এটা বিশেষ অনুষ্ঠান সাইকেল নহয় টেলিঙা। আমি আসলে রাজনৈতিক মতামত জানিবলৈ চেষ্টা করুন, কি পালে কি নাপালে বা অনাগত যে ভোট আহি আছে কি পাব আশা আছে আপনার, তার বিষয়ে অকমান আমাক কোক। বর্তমান এতিয়া আমি আমার ইলেকশন নিছে সমাগত, আমি এটা কথা ভালদরে চালি যাই চাইছো যে এই সরকারখনে আমার আগন্তুক যে নির্বাচন আহিছে, এই আগন্তুক নির্বাচনের সন্মুখতেই যেতিয়া নেকি আমার তার যখন আইন বলবৎ করে দিলে, এইটুক কিন্তু আমি সম্পূর্ণ অসন্তুষ্ট। বিগত সময় আসলে সরকারখনে কি কি কাম ভাল করলে আপনি? সরকারখনে অবশ্যই কিছু কিছু কাম করেছে, যে একটা কারণত মই নিজে সুখী এই কারণত যে যিখিনি আমার দরিদ্র সীমারেখার তলর যেখানে ছাত্র ছাত্রী আছিল, তেখেত সকলে উচ্চ শিক্ষার কারণে বা হাইস্কুল বা সত্রনগরী বরপেটা দোল মহোৎসব উপলক্ষে মুক্তি পথত হোলি গীত প্রতিযোগিতা, হোলির সুরত মতলিয়া বরপেটাবাসীর মন প্রাণ। বিভিন্ন প্রান্তর অহা ভক্ত সকলে ভিড় করেছে বরপেটা সত্র। দেওবারের বরপেটা দোল মহোৎসব, বরপেটা সত্র 24, 25 আর 26 মার্চ তিনদিনাক অনুষ্ঠিত হব দোল মহোৎসব। 24 মার্চ দেওবারে ব্রহ্মোৎসব, 25 মার্চ সোমবারে ভরদোল আর 26 মার্চ মঙ্গলবারে অনুষ্ঠিত করা হব কুয়েরি বা ফাকুয়া। উত্তর প্রদেশের মথুরার বৃন্দাবনত হোলির আনন্দ, শ্রী প্রিয়কান্ত জু মন্দিরত উদযাপন করা হল হোলি। নানা রঙী আবিরর লগতে কৃত্রিম বরষুণের সৃষ্টি করে উপস্থিত লোকে উপভোগ করলে হোলির আনন্দ। নেপালের কাঠমান্ডুতো হোলির পরিবেশের সৃষ্টি হয়েছে, হোলির দেশখনের সৃষ্টি হয়েছে উৎসবমুখর পরিবেশের, আবিরর রঙের সঙ্গে একাকার হয়ে পড়েছে সকল নেপালের প্রান্তে প্রান্তে হোলির আনন্দ। দিল্লির হোলির বজারের দৃশ্য, হোলির সামগ্রী ভরি পড়েছে দিল্লির পদপথকে ধরে বজার সমূহ, আবিরকে ধরে হোলির সামগ্রী ক্রয় করবলে ভিড় লাগিছে দিল্লীবাসীর। ত্রিপুরার আগরতলাতো দোল পূর্ণিমা উদযাপনের ব্যাপক প্রস্তুতি, ইতিমধ্যে রাজ্যখনের প্রান্তে প্রান্তে আরম্ভ হয়েছে ফাকুয়া উৎসব, দোল পূর্ণিমাও সোমবারে উদযাপন করা হব। রঙিয়ার পূব সিতারা দোল যাত্রা মহোৎসব, 103টা বর্ষ গৰকিছে সিতারার দোল যাত্রা মহোৎসবে শনিবারের পর 5 দিনিয়াক আয়োজন করা হয়েছে দোল যাত্রা মহোৎসব। দ্বিতীয় দিনে অনুষ্ঠিত হয় চিত্রাঙ্কন প্রতিযোগিতা। হোলির বজারত কদর বাহিছে মোদি মার্কা ফিচকারি, তেজপুরের বজার রং বিরঙের নানান আবিরর উপলব্ধ ফিচকারি দেখবলে পাওয়া গেছে প্রধানমন্ত্রীগীর ফটোর বিজেপি দল আর দলটির প্রতীক চিহ্ন পদুম।
গুৱাহাটী বিলহঙনি বৰনাম ঘৰত তিনিদিনীয়াকৈ দৌল উৎসৱ পালন কৰা হৈছে। দেওবাৰে সন্ধিয়া মেঘদাহ পৰ্বৰে আৰম্ভ দৌল উৎসৱৰ লগত সংগতি ৰাখি আয়োজন কৰা হৈছে বাৰে ৰহণীয়া সাংস্কৃতিক অনুষ্ঠান। 26 মাৰ্চত ধৰ্মীয় শোভাযাত্ৰাৰে সামৰণি পৰিল দৌল উৎসৱ। হাজত 29 সংখ্যক দৌল মহোৎসৱ, কয়াজেনী, দৌলবৰী, গোপালথান প্ৰাংগণত দুদিনীয়া কাৰ্যসূচীৰে দৌল মহোৎসৱ। দৌল উৎসৱৰ প্ৰথম দিনা পতাকা উত্তোলনৰ পিছতে ভাগৱত পাঠ আৰু ধৰ্মীয় শোভাযাত্ৰা উলিওৱা হয়। হোলীৰ সামগ্ৰীৰে ভৰিছে বাইহাটা চাৰিআলিৰ বজাৰ। বাইহাটা চাৰিআলিৰ দোকানসমূহত দেখা গ'ল গ্ৰাহকৰ ভিৰ। বিভিন্ন ৰঙৰ ফাকুৱাৰ লগতে গ্ৰাহকসকলে ক্ৰয় কৰিছে বিভিন্ন আকৃতিৰ ফিচকাৰী, মাস্ক আদি। উত্তৰ প্ৰদেশৰ অযোধ্যাত হোলীৰ আনন্দ। ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠাৰ পাছত অযোধ্যাৰ প্ৰথমটো হোলী। ভক্তসকলে শ্বেয়াৰ কৰিলে ৰামলালাৰ মূৰ্তিৰ লগতে নিজৰ ফটো। হোলীক লৈ উৎসৱ অযোধ্যাত। উৎসৱ ফাকুৱাক লৈ বাক্সাত পাৰ ভঙা উৎসাহ। নানা ৰঙীয়া আবিৰে ভৰি পৰিছে বাক্সাৰ বজাৰ। বিভিন্ন ৰঙৰ ফাকুগুৰি, ফিচকাৰী আদি ক্ৰয় কৰিবলৈ ভিৰ লাগিছে গ্ৰাহকৰ। গোৱালপাৰাত হোলীৰ আনন্দ। বিভিন্ন ধৰণৰ ৰং আৰু আবিৰে ভৰি পৰিছে দোকানসমূহ। পুৱাই নানা ৰঙীয়া আবিৰ, ফিচকাৰী আদি কিনিবলৈ বজাৰত গ্ৰাহকৰ ভিৰ। হোলীৰ সামগ্ৰীৰে ভৰিছে গহপুৰৰ বজাৰ। বিবিধ ৰঙৰ ফাকুগুৰি, ফিচকাৰী, ৰঙীন টুপি ইত্যাদিৰে উভৈনদী হৈ পৰিছে বজাৰ। গ্ৰাহকসকলে ফাকুৱা ক্ৰয় কৰিবলৈ বিপণীসমূহত ভিৰ কৰিছে। লেহত সেনা জোৱানৰ সৈতে হোলী উদযাপন প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ। সেনা জোৱানৰ সৈতে হোলী খেলিলে প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে। চিয়াচেনত হোলী উদযাপনৰ কথা আছিল যদিও বতৰ বেয়াৰ বাবে লেহতে প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে উদযাপন কৰিলে হোলী। ছত্তীশগড়ত হোলীৰ আনন্দ। হোলী উপলক্ষে দন্তেৱাৰৰ ফাগুন মৈদত পৰিৱেশন কৰা হ'ল গনৱাৰ মাৰ নৃত্য অনুষ্ঠান। নৃত্যানুষ্ঠানত চাবলৈ ভিৰ কৰিলে ভিন্ন প্ৰান্তৰ লোকে। হোলী উদযাপন ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী ৰায়পুৰৰ এক হোলীৰ অনুষ্ঠানত অংশগ্ৰহণ কৰে ৰাজ্যখনৰ মুখ্যমন্ত্ৰী বিষ্ণু দেউচাই। হোলীৰ আনন্দত আত্মহাৰা হৈ পৰিল মুখ্যমন্ত্ৰী বিষ্ণু দেউচাই। হোলী গীতৰ তালে তালে নাচিলে মুখ্যমন্ত্ৰীয়ে। হোলী উদযাপন উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামীৰ। ডেৰাডুনৰ চৰকাৰী আৱাসত মুখ্যমন্ত্ৰীগৰাকীয়ে উদযাপন কৰে হোলী। মৰিয়নীত কংগ্ৰেছ পাৰ্টীৰ গৌৰৱ গগৈৰ নিৰ্বাচনী প্ৰচাৰ। মৰিয়নীৰ বিভিন্ন ধৰ্মীয় অনুষ্ঠানলৈ যায় যোৰহাট সমষ্টিৰ কংগ্ৰেছ পাৰ্টীগৰাকী। কেইবাখনো নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে সাংসদ গৌৰৱে। জাতিগত প্ৰমাণ পত্ৰক লৈ বিতৰ্কৰ মাজতে নিৰ্বাচনী প্ৰচাৰ কোকৰাঝাৰৰ সাংসদ নৱকুমাৰ শৰণীয়াৰ। কোকৰাঝাৰ লোকসভা সমষ্টিৰ ফকিৰাগ্ৰাম অঞ্চলৰ গাঁৱে গাঁৱে ভোট ভিক্ষা সাংসদগৰাকীয়ে। তেওঁৰ বিৰুদ্ধে ষড়যন্ত্ৰৰ অভিযোগ তুলিলে সাংসদ শৰণীয়াই। তপন কুমাৰ গগৈ হৈ মাজুলীত মন্ত্ৰী পীযুষ হাজৰিকাৰ নিৰ্বাচনী প্ৰচাৰ। নিৰ্বাচনী প্ৰচাৰ চলাই পীযুষ হাজৰিকাৰ দাবী যোৰহাটত 2-2.5 লাখ ভোটত জয় হ'ব তপন কুমাৰ গগৈ। গোঁসাইগাঁও ৰঙাগাঁও সমূহীয়া গীৰ্জাত প্ৰাৰ্থনা বিপিএফ প্ৰধান হাগ্ৰামা মহিলাৰী। পাম দেওবাৰ উপলক্ষে গোঁসাইগাঁৱৰ ৰঙাগাঁৱত উপস্থিত হয় হাগ্ৰামা মহিলাৰী। হাগ্ৰামাৰ সংগ দিয়ে বিপিএফৰ কেইবাগৰাকীও নেতাই। মৰাণৰ খোৱাং হালধিবাৰী ঐতিহাসিক হালধিবাৰী নগৰ থানত এদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হয় বছৰেকীয়া ৰাজহুৱা সভা। প্ৰত্যেক বছৰৰ চ'ত মাহত অনুষ্ঠিত হোৱা এই বছৰেকীয়া ৰাজহুৱা সভাখনত উজনি অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তৰ সমাগম ঘটে। কোকৰাঝাৰ সমষ্টিত অবৰু সুৰক্ষা সমিতিৰ প্ৰাৰ্থী জোন দাসৰ প্ৰচাৰ। সৰ্বশক্তিৰে প্ৰচাৰত নামিছে জোন দাস। বিপিএফ আৰু ইপিপিএল দলৰ বঞ্চনাৰ বিৰুদ্ধে সৰব প্ৰাৰ্থীগৰাকী। তিনিচুকীয়া হোটেলত আপৰ বৈঠক। দিল্লীৰ শাসন আৰ্হি শীৰ্ষক বিষয়ৰ ওপৰত আলোচনা। আলোচনাত উপস্থিত থাকে দিল্লীৰ ডিমাৰপুৰ সমষ্টিৰ বিধায়ক দিলীপ কুমাৰ পাণ্ডে। আলোচনাত অংশগ্ৰহণ ডিব্ৰুগড় লোকসভা সমষ্টিৰ আপৰ প্ৰাৰ্থী মনোজ সানোৱাৰৰ। দেৱাবসন পিন্ধিলে প্ৰাক্তন বায়ুসেনা মুৰব্বী অৱসৰপ্ৰাপ্ত এয়াৰ চীফ মাৰ্শ্বেল আৰ কে এছ ভাদৌৰিয়াই। বিজেপিৰ সাধাৰণ সম্পাদক বিনোদ টাউদে আৰু কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ ঠাকুৰৰ উপস্থিতিত বিজেপিত যোগদান কৰে প্ৰাক্তন বায়ুসেনা মুৰব্বীগৰাকী। ভোটদানৰ বাবে সাজু গোৱালপাৰা জিলাৰ নতুন ভোটাৰসকল। গোৱালপাৰা জিলাত 18-19 বছৰ বয়সৰ যুৱ ভোটাৰৰ সংখ্যা 22,022 গৰাকী। ভোটাধিকাৰক লৈ নতুন ভোটাৰসকলে প্ৰকাশ কৰিলে মতামত। ৰকিবুল হুছেইনৰ অনুপস্থিতিক লৈ অভাৱ অনুভৱ কৰিছে নগাঁৱৰ কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰদ্যুত বৰদলৈ। এই কথা অকপতে স্বীকাৰ কৰিলে নগাঁৱৰ সাংসদগৰাকীয়ে। বদৰুদ্দিন আজমল পৰাজিত হলেই সাম্প্ৰদায়িক ৰাজনীতিৰ পৰা ARDF এঘৰীয়া হ'ব বুলি মন্তব্য সাংসদগৰাকীয়ে। বৰচলা সমষ্টিত বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী ৰঞ্জিত দত্তৰ প্ৰচাৰ। কেইবাখনো প্ৰচাৰ সভাত অংশগ্ৰহণ প্ৰাৰ্থীগৰাকী। বৰচলা সমষ্টিৰ সকলোতকৈ বেছি ভোট দিয়া বুথে লাভ কৰিব পুৰস্কাৰ বুলি ঘোষণা কৰিলে ৰঞ্জিত দত্তই। ধুবুৰী লোকসভা সমষ্টিত তুংগত অগপৰ প্ৰচাৰ। বঙাইগড় সৃজনগ্ৰাম বিধানসভা সমষ্টিৰ লেংটিচিঙাত জনসভা অগপ প্ৰাৰ্থী জাভেদ ইছলামৰ। আশা কৰাতকৈ বেছি ভোট লাভ কৰাৰ দাবী অগপ প্ৰাৰ্থীগৰাকীৰ।
অস্ট্রেলিয়া 2024 চনের বাবে মোদী শীর্ষক অভিযান প্রধানমন্ত্রী নরেন্দ্র মোদীর সমর্থকসকলে আরম্ভ করেছে এই অভিযান। এই অভিযানে সামরিব অস্ট্রেলিয়ার সাতখন গুরুত্বপূর্ণ শহর। সিডনির হার্বার ব্রিজের পর এই অভিযান আরম্ভ হয়। একেলগে ডিব্রুগড় সমষ্টির বিজেপি প্রার্থী সর্বানন্দ সোণোৱাল আর বিরোধী ঐক্যর প্রার্থী লুৰিণজ্যোতি গগৈ মৰাণৰ খোৱাং হালধিবাড়ী নগর থানার রাজহুয়া সভাত একেলগ হল। দুইগৰাকী পৃথকে পৃথকে সেবা ললে থানখনত। মুখ্যমন্ত্রীর আগমনক লৈ ফণীভূষণ চৌধুরীর ঘরের ব্যাপক আয়োজন। বিধে বিধে ব্যঞ্জন প্রস্তুত করাত ব্যস্ত হল পরিয়ালবর্গ। বরপেটার অগ্রপ প্রার্থী ফণীভূষণের ঘরত মুখ্যমন্ত্রীগৰাকী গ্রহণ করলেন দুপুরিয়ার আহার। ডিব্রুগড় একেলগে নির্বাচনী প্রচার লুৰিণজ্যোতি গগৈ আর অখিল গগৈ। লুৰিণজ্যোতির হয়ে চুকাফা ভবনত দলীয় নির্বাচনী সভাত অংশগ্রহণ অখিল গগৈ। সভাত অংশগ্রহণ করে বহু দলীয় সমর্থকে। এবার বিধানসভা নির্বাচন খেলিবলে সাজু প্রাক্তন সাংসদ আর বি শর্মা। লোকসভা নির্বাচনের দলীয় প্রার্থিত্ব নোপাক আক্ষেপ নাই কংগ্রেস নেতাগী। কংগ্রেসের নির্বাচনী পুঁজির অভাব বলে কলে আর পি সিং। মরিয়নীত নির্বাচনী প্রচারের মাজতে সমর্থকর সুতরাং সেলফি ললে যোরহাট লোকসভা সমষ্টির কংগ্রেসের প্রার্থী গৌরব গগৈ। সমর্থকর সুতরাং সেলফি ল আনন্দিত হয়ে পড়ে সাংসদগী। কোকরাঝারত মিত্রজোঁটর প্রার্থীক জয়ী করাবলে তৎপর বিজেপি। মিত্রজোঁটর প্রার্থী জয়ন্ত বসুমতারীক জয়ী করাবলে বৈঠক বিজেপি আর ইউপিপিএল গঠন করা হয়েছে নির্বাচনী স্টেয়ারিং কমিটি। শিবসাগর প্রেস ক্লাবত বিজেপির বিরুদ্ধে নাগরিক সমাজের সংবাদমেল। সাংসদ বিশিষ্ট সাংবাদিক অজিত কুমার ভূঁইয়া ভারত জোড়ো অভিযানের পরেশ মালাকার অধিবক্তা শান্তনু বরঠাকুরের সংবাদমেল সম্বোধন। বিধানসভা নির্বাচনের প্রার্থী তালিকা প্রকাশ সিকিম প্রদেশ কংগ্রেস কমিটির। হাইকমান্ডর অনুমোদনের পাছত কংগ্রেসে ঘোষণা করেছে 18 জনীয় প্রার্থী তালিকা। 19 এপ্রিলত অনুষ্ঠিত হব সিকিমের বিধানসভা নির্বাচন। নতজোড়া থানর নরুয়া সত্র সত্রাধিকার দেবানন্দ দেবগোস্বামীর দেহাবসান। গুরুজনার জন্মস্থান আয়োজিত দোল মহোৎসবের প্রাক্ষণত সত্রাধিকারের মৃত্যুর খবরে মর্মাহত করে তুলিছে নগাঁওবাসী। রাশিয়ায় মুক্তি করলে গ্রেপ্তার করা সন্ত্রাসবাদী প্রথমটো ভিডিও। শুক্রবারে নিশা রাশিয়ার মস্কোত আইসিস সন্ত্রাসবাদীয়ে ভয়ঙ্কর আক্রমণ চলাইছিল। বর্তমানলৈকে গ্রেপ্তার করা হয়েছে 11টা সন্ত্রাসবাদীক। ত্রিপুরার ডম্বু জলাশয়ত সন্ধানহীন 4 মাছমরিয়া উদ্ধার হয়েছে। এজন মাছমরিয়ার মৃতদেহ হঠাৎ অহা ঘূর্ণি বতাহর সন্ধানহীন হয়ে পড়ে 4 মাছমরিয়া। গন্ডাচরা মহকুমার ডম্বু জলাশয়ত এই ঘটনা। বরপথার বিধ্বংসী ধুমুহার তাণ্ডব। হঠাৎ অহা এজাক প্রবল ধুমুহায় মুহূর্তের ভিতরতে বরপথারের ভিন্ন প্রান্ত ক্ষতি সাধন করে। ধুমুহায় উড়াই দিলে দীপা নৈশ ক্রিকেট প্রতিযোগিতার প্যান্ডেলের লাইটর পোস্টসমূহ। মেরাপানী সীমান্ত ধুমুহার তাণ্ডব। কাছমারি বিয়া করুয়া টনাজানত ধুমুহায় উড়াই নিলে বহু পরিয়ালের ঘর দ্বার। ধুমুহায় উভালি পেলালে বহু গছ ঘর দ্বার হেরাই দিশহারা বহু পরিয়াল। তামুলপুর জেলা ক্রিকেট একাডেমির উদ্যোগত দেওবার তৃতীয় বার্ষিক ক্রিকেট লীগের খেল আরম্ভ। তামুলপুর উচ্চতর মাধ্যমিক বিদ্যালয়ের খেলপথারত আরম্ভ হয় এই লীগের খেল। খেলখন তামুলপুর জেলার 8টা দলে অংশগ্রহণ করে। মহানগরী ধারাপুরত বিশ্বর শান্তির মহাবিষ্ণুযজ্ঞ। এবার মহাবিষ্ণুযজ্ঞ ভরি দিলে একাদশ বর্ষত। ধারাপুরত 4-দিনিয়া কার্যসূচীর অনুষ্ঠিত হয় মহাযজ্ঞ পূজা। মহাযজ্ঞত অংশ লৈছে কেইবাগৰাকী পুরোহিতে। শঙ্করী কৃষ্টিরে উখল মাখল কলিয়াবরা হাটবর। হাজারী ভাওনা উৎসব উপলক্ষে উৎসবমুখর পরিবেশের সৃষ্টি হয়েছে হাটবরত। হাটবরের হাজার মন্দির প্রাঙ্গণত 3-দিনিয়া কার্যসূচীর হাজারী ভাওনা উৎসব। গহপুরত আটক 3 ড্রাগস আসক্ত যুবক। গহপুরের অরুণাচল সীমান্ত রাজগড়ত আরক্ষী অভিযান চলায় 3 যুবকক আটক করবলে সক্ষম হয়েছে। যুবক কেজনের কেবাটাও ড্রাগসর কন্টেইনার উদ্ধার হয়েছে। ইয়ারে সুতরাং দুটো সংবাদের বিদায় লো। নমস্কার।